ৱাহিদা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি হৈছে শুকুৰবাৰ আৰু ৰৌনক গ'ল স্কুল, যিটো স্কুল আছে তাৰ। আজি আৰু কেইটা বাজিছে, এতিয়া বাজিছে 8:30 আৰু মই কিছুমান কাম উলিয়াই লৈছোঁ, সৰু সুৰা কাম, আৰু দেখাইছোঁ কি কি কাম এইবোৰ। সেই ৰুমটোত মানুহ শোৱা নহয় যদিও বিচনাখনটো মাজে মাজে চাদৰখন কোবাই থাকিবই লাগে, যিহেতু ঘৰত মেকুৰী আছে এজনীয়ে বাৰু, তথাপিতো উঠে এইবোৰ কোবাই থাকিবই লাগে, নহ'লে ৰৌনকো শুৱে ন মাজে মাজে। যেনে য'ত ত'ত কাপোৰ, ৰাতিপুৱাই আচলতে ৰুমবোৰ মানুহৰ চবৰে ন অৱস্থা নাইকিয়া হৈ থাকে। আৰু এইফালে এখন টুচক চুচক চব উলিয়াই দিলোঁ, আমাৰ টুচকখন অকণ বাহিৰত উলিয়াই দিছোঁ, কাৰণ বহুত দিন হ'ল টুচকখন বাহিৰত ৰ'দত দিয়া নাই, আৰু এতিয়া ঠাণ্ডা দিন, অকণমান ৰ'দত দিলে ভাল লাগে মাজে মাজে, সেইকাৰণে উলিয়াই দিছে, এওঁৱে উলিয়াই দিলে বাহিৰত, মই নাই দিয়া যিহেতু গধুৰ বস্তু নাই দগা। আৰু কাহটো মানে মোৰ হৈ আছে, পূৰাকৈ ভাল হোৱা নাই, মেডিচিন খাই আছোঁ তথাপিতো কিয় জানো কোনোবা সময়ত মানে কাহটো ধৰে, চব সময়তে নহয় কোনোবা সময়ত ধৰে। গতিকে বাহিৰত অলপ ফুল ৰুইছোঁ, তাকে আপোনালোকক দেখাম আজি। আৰু এয়া অলপ বাহিৰলৈ আহিছোঁ, দেখিছেনে ৰ'দটো অলপ ওলাইছে, আৰু তেনেকুৱাতে এইবোৰ দি দিছোঁ, কাৰণ গাৰুও দি দিছোঁ, এইবোৰ অকণমান ৰ'দত দিলে ভাল লাগে ঠাণ্ডা দিনত ঘনে ঘনে। আৰু এয়া ফুল সেইখানে ফুলি আছে, আজিকালি প্ৰায় ফুলবোৰ দেখাওঁ, এইখিনি এতিয়া ছিজন এনে ফুল দেখোঁ। আৰু এয়া নতুনকৈ টাব আনিছিলোঁ যে, আৰু বহুদিন হ'ল টাবকেইটা অনা, আচলতে ফুল দিয়া নাছিলোঁ, সেইকাৰণে এয়া মানি প্লেণ্ট দিছোঁ, আৰু এইবোৰ ফুলবোৰ আছিলে ইয়াতে দি দিছিলোঁ। ওপৰত মই ভাল বাঁহডাল দিম, কিন্তু বৰ্তমান ভাল বাঁহ নাই, সেইকাৰণে এইডাল সৰুডালকে দি থৈছোঁ, ভাঙি যাওঁ হৈছে, কাইলৈ মানে বেলেগ এডাল আনি পেলাই ইয়াত দি দিম ইয়াত, দেখিছেনে। এনেকুৱা আচলতে ফুলবোৰ ভাল লাগে, পাত ফুলবোৰ ওলমি ওলমি থাকিলে দেখিবলৈ খুবেই ভাল লাগে। আৰু ইয়াত দেখিছেনে জলকীয়া খেতি মোৰ, এইবোৰ জলকীয়া দি দিছোঁ ইয়াতে, জলকীয়াবোৰো ফুলৰ লগতে ধুনীয়াকৈ হৈ আছে, ভাল লাগে আচলতে দেখিবলৈ। আৰু ডাষ্টবিনটো দেখিলে বেয়া নাপাব, কাৰণ ল'ৰা ছোৱালী থকা মানুহৰ ঘৰত চোতালতে ডাষ্টবিন এটা লাগেই নহয় জানো, চিপ্ছ খায়, ইটো খায়, সিটো খায়, ইয়াতে তেওঁলোকে পেলায় চকলেটৰ বাকলি চাকলি পৰা ধৰি, কাৰণ সিহঁতক কেতিয়াবা যদি নিশিকাওঁ তেনেহ'লে য'তে ত'তে পেলাব শিকিব। আৰু আমি কি কৰোঁ, এটা টাবতে বহুতখিনি ফুল দি দিওঁ, দেখিছেনে ইয়াত তিনিবিধ ফুল ফুলি আছে, গোলাপ আছে দুবিধ, আৰু এবিধ ফুল এয়া সৰু সৰু বগা গোলাপ, ৰঙা গোলাপ, তেনেকৈ আছে। আৰু যেতিয়া মানুহৰ ঘৰটো যেনেকুৱাই নহওক, চোতালখনত যদি ধুনীয়া ধুনীয়া ফুলবোৰ থাকে, ফুলি থাকে, যেনেকুৱা ধৰণে নহওক, আচলতে কেঁচা ঘৰ এটা দেখিবলৈ খুব শুৱনি হয়, আৰু আমাৰ ফুলবোৰ মোক সঁচাকৈ খুব ভাল লাগে। আৰু পিছৰলৈ আহিলোঁ, ডাইনিংখন এখন যিখন পাৰি থোৱা আছিলে সেইখন ধুবলৈ দিয়া হ'ল, আৰু তাত বহুতে মোক কৈ থাকে, আৰু এখন এইখিনিতে দি থওঁ নতুন, যদিও উলিয়াইছোঁ, যদিও নতুন মানে পুৰণাই, কিন্তু এতিয়া উলিয়াইছোঁ কাৰণে নতুন কৈছোঁ, আৰু ইয়াতে দি থৈছোঁ, ৰ'দ পৰি আছে যিহেতু শুকাই থাকিব, তেতিয়া হাত মুচি থকা হয় ন। বহুতে কয় যে আপুনি টেবুলত কেলৈ কাপোৰ পাৰে, এনেই পানী কাপোৰ এখন পাৰি ওপৰত মোহাৰি দিলেই হ'ল কিবা পৰিলে, কিন্তু ময়ো সেইটোৱে ভাবোঁ, মোৰো ভাল পাওঁ তেনেকুৱা, কিন্তু মায়ে বেয়া পায়, মায়ে মতে মানে মায়ে ভাবে কাপোৰখনতে কিবা লেতেৰা হ'ব, কাপোৰখন উঠাই ধুই দিম হৈ যাব। আৰু এইটো দেখিছেনে, এইটো এটা মানি প্লেণ্ট, ইয়াত যেতিয়া বেছি ডাঙৰ হৈ যায় মই ইয়াৰ পৰা উঠাই নি পেলাই টাবত দি দিওঁ, আৰু ইয়াত বেলেগ এটা সৰু এটা আনি দি দিওঁ, এনেকৈ এনেকৈ কৰি আছোঁ, আৰু এনেকৈ ধুনীয়াকৈ হৈছে। আৰু এয়া সেইখন ধুই পেলাই যে এইখন ধুনীয়াকৈ পাৰি দিলোঁ, আৰু এইটো মায়ে ইয়াত মেডিচিনবোৰ আছে ইয়াতে ভৰাই, এইখিনিতে এতিয়া মই বৰ্তমান থৈছোঁ, কাৰণ মায়ে এতিয়া মেডিচিন খাবহি, যদি এইখিনি মই থৈ নিদিওঁ তেনেহ'লে মায়ে খাবলৈ পাহৰি যায়, সেইকাৰণে মই সদায় ডাইনিঙৰ ওচৰতে আনি এইটো থৈ দিওঁ। আৰু এইফালে ৰুটি বনোৱা হৈ গ'ল, যিহেতু আজি চবেই ৰুটি নেখায়, মই আৰু মায়েহে ৰুটি খাম, সেইকাৰণে আমাৰ দুজনীৰ কাৰণে ৰুটি, সিহঁতৰ কাৰণে ভাত, এনেকৈতো যিহেতু খাই হৈয়ে গ'ল, আৰু এইফালে এনেদৰে ৰাখি থৈছোঁ। আৰু এতিয়া ভিতৰলৈ আহিলোঁ, যিহেতু এতিয়া হ'ল অলপ সময় মানে 11:30 বাজিলে, আৰু যিহেতু ৰাতিপুৱা 8:30-8:30 এখন টুচকখন দি দিছিলোঁ ন, বহুত সময় ৰ'দত নাই দিয়া, অলপ সময় দিয়াৰ পাছতে চিলাই আৰু ওচৰৰ ল'ৰা এটা আছিলে আনি পেলাই ধৰি থৈ গ'ল, যিহেতু এওঁ অফিচ গ'ল ন দি পেলাই, গতিকে ধৰাধৰিকৈ আনি দি থৈ গ'ল। আৰু মই এতিয়া পাৰি আছোঁ, বিচনা চাদৰ পাৰি আছোঁ, আৰু ঘৰটো যিমান মানে চাফা নকৰক, বিচনাখন যদি ধুনীয়াকৈ ফিট হৈ নাথাকে তেনেহ'লে ঘৰটোও ভাল নালাগে আৰু মনবোৰো ভাল নালাগে, গতিকে এইখিনি ধুনীয়াকৈ বিচনা চাদৰ পাৰি গাৰুৱাৰ লগাই দিলোঁ, গাৰু কভাৰটো, আৰু ধূলি চুলিবোৰতো আছেই, মোহাৰা কোহাৰা সেইবোৰ ডেইলি আমাৰ মাইকী মানুহৰ ডেইলি কাম, আৰু সেইখিনিনো আচলতে ব্লগ কাৰণে দেখাইছোঁ আপোনালোকক, মাজে মাজে দেখাই থাকোঁ, এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে ভাল পায়, বিচাৰেও মোৰ পৰা। আৰু চাওকচোন ঘৰটো বিচনাখন পাৰি দিয়াৰ লগে লগে গোটেই ঘৰটোৱে বেলেগ হৈ গ'ল, আৰু চিলাই ঘৰবোৰ ঝাৰু দি আছে যিহেতু ঘৰ মোহাৰিব এতিয়া, আৰু ঘৰবোৰ যিমানেই ঝাৰু দিয়া নহয় ৰাস্তা কিনাৰত ঘৰ যে ইমান ধূলি হয়,
বিৰাট ধূলি হয় আৰু সেইখন টুচক সোমোৱাৰ পাছত ৰৌনকৰ বিচনাখনৰ যিখন ওপৰত দুখন পাৰি থোৱা আছে আচলতে তাৰে এখন মই আকৌ ৰ'দত দি দিলোঁহি যিহেতু ৰ'দটো ধুনীয়াকৈ ওলাইছে ভাবিছোঁ এনেকৈ এইখনো দি দিওঁ তেতিয়া সেইখনো হেৰি হৈ যাওক মানে গৰম হৈ যাওক আৰু অকণ ফুলি যায় ন দি দিয়াৰ লগে লগে আৰু এগালমান কাপোৰ ধোৱা হ'ল যিহেতু আজি মেচিনতে মই দি দিলোঁ আৰু চিলাই আওখালি দিলে কাপোৰখিনি আৰু সোনকালে কাপোৰবোৰ ধুব লাগে আচলতে ঠাণ্ডা দিনত তেতিয়া সোনকালে শুকাই যায় আৰু মই দেখাব আহিছোঁ আপোনালোকক আমাৰ আমলখি গছজোপা কাপোৰ এটাও আছিলে হাততে আহি মেলি দিলোঁহি আৰু আমলখিখিনি দেখাইছোঁ আমাৰ ঘৰত আচলতে বহুত আমলখি লাগে গছত মানে আৰু তলৰখিনি আমি হাতেৰে ছিঙি ছিঙি খাব পাৰোঁ ওপৰততো বহুত আছে ওপৰখিনিতো সৰু সৰু ল'ৰাবোৰ আহে বাৰু সিহঁত আহি পাৰেহি কিছুমানে লৈও যায় কিছুমানে আমাক কেইটামান দিয়েও আচাৰ বনাওঁ কিবাকিবি ৰেচিপি দিম বাৰু এইফালেও ফুল ফুলি আছে দেখি জানেনে আমাৰ আগফাল পাছফাল চবফালে ফুলিয়ে দেখিব আৰু মই আপোনালোকক লগ পাইছোঁ একদম সন্ধিয়া সময়ত আৰু এতিয়া সন্ধিয়া চাহ যোগাৰ কৰিব লৈছোঁ কি কৰিব লৈছোঁ দেখাইছোঁ আপোনালোকক আজি ভাবিছোঁ ময়দা অকণৰ হালোৱা বনাওঁ ময়দা হালোৱা এইফালে ময়দা লৈ লৈছোঁ তাৰপাছতে ইয়াত চেনি তেজপাত ইলাইচি এইবোৰ দি লৈছোঁ আৰু এইফালে অকণমান ৰিফাইণ্ড দিছোঁ আৰু ঘিউ দিম গতিকে বনাই লওঁ আৰু এইখিনি এতিয়া মই ময়দাখিনি ভাজি আছোঁ অলপ অলপকৈ কাৰণ অকণমান বেছি ৰঙচুৱা হ'ব নালাগে যিহেতু অকণমান ৰঙচুৱা হ'লেই হ'ব আৰু ময়দা হালোৱাৰ ৰেচিপিটো মই আগতে কেইবাবাৰো দি থৈছোঁ মোৰ প্ৰথম ইউটিউবত যেতিয়া মই ইউটিউব চেনেল খুলিছিলোঁ প্ৰথম মোৰ ৰেচিপিটোৱে আছিলে ময়দাৰ হালোৱা প্ৰথম ভিডিঅ'টোৱেই সেইটোৱে আছিলে নেকি হয় সেইটোৱে আছিলে ময়দাৰ হালোৱাই আছিলে তথাপিতো যদি কোনোবাই বিচাৰি নাই পোৱা তেনেহ'লে মোক ক'ব মই আকৌ এদিন ৰেচিপিটো দি দিম তেতিয়া এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি লওঁ আৰু ময়দাৰ হালোৱাত যিহেতু ঠাণ্ডা পানী দিয়ে গৰম পানী নহয় চুজিৰ হালোৱাত সদায় গৰম পানী দিব লাগে আৰু ময়দাৰ হালোৱাত সদায় ঠাণ্ডা পানী দিব লাগে আৰু এতিয়া সেইখিনিৰ কাৰণে মই আগতীয়াকৈ পানীখিনি গৰম কৰি তাত চেনি গলাই কিচমিচ চব দি থৈছোঁ মানে যিখিনি বস্তু মই আজি দিম গোটেইখিনি তেজপাতৰ পৰা ধৰি চব তাতে দি থৈছোঁ সেইখিনি এতিয়া ঠাণ্ডা হ'ব দিছোঁ এইখিনি ভাজালৈকে এইখিনি ঠাণ্ডা হৈ যাব তেতিয়া এইখিনি ইয়াত দি দিম এইখিনি মোৰ আৰু 2-3 মিনিটমান ভাজিলেই হৈ যাব ৰঙা বেছি ৰঙা নহয় যিহেতু অকণমান কালাৰটো চেঞ্জ হ'লে ভাল লাগে আৰু খাবলৈ আৰু এতিয়া এইখিনি মোৰ ভাজি হৈ গ'ল কেঁচা কেঁচা ভাতটোও নাইকিয়া হৈ গ'ল আৰু কালাৰটো অলপ আহি গ'ল এতিয়া পানীখিনি ইয়াতে দি দিম মই লৰাই লওঁ ভালকৈ আৰু এয়া মোৰ ময়দাৰ হালোৱা ৰেডি হৈ গ'ল চিলাই উলিয়াই আছে বজাৰ আজি তিনিআলিৰ পৰা বজাৰ কৰি আনিছিলে বেঙেনা স্কচ তাৰপাছত ফুলকবিকেইটা ইমান ডাঙৰ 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 বিলাহী সেয়া বজাৰ কৰিলে তিনিআলি বজাৰ আৰু এতিয়া 6:15 হ'ল আৰু ৰৌনকে পঢ়িব লৈছে কাৰণ সোনকালে পঢ়িব দিছোঁ যে সোনকালে থ'ব পাৰিব কাৰণ কেইজনে তাৰ ভাগৰ লাগিছে আজি ভাগৰ লাগিছে মানে কি স্কুলৰ পৰা আহি পায় 3 বজাত 3 বজাত আহিয়ে দৌৰাদৌৰিকৈ মুখ হাত ধুই ভাত খাই পেলাই আকৌ যাবলৈ হয় মাদ্ৰাছাৰ পৰা আহি সেইকাৰণে কৈছোঁ জিৰণি ল'লে অলপ সময় পাছত চাহ খালে চাহ খাই পেলাই এতিয়া কৈছোঁ সোনকালে পঢ়ক এতিয়া টেবুল কহি আছে টেবুলখন মুখস্থ হ'লেও পঢ়ি থাকিব লাগে নহ'লে পাহৰি যোৱা হয় ন টেবুল পঢ়ি লৈছে পঢ়াৰ আগত তাৰপাছত পঢ়া আৰম্ভ কৰিব ন আৰু তাৰ ঠাণ্ডা নালাগে গাত সৰুৰ পৰাই কাপোৰ পিন্ধিব নোখোজে বেছিকৈ কি পিন্ধি আছে এইটো কাপোৰ নাই আমি কাপোৰ কিনি দিয়া নাই তোমাক আইঅ দেহি আইঅ আমাৰ ল'ৰাটোক আমি কাপোৰে কিনি দিয়া নাই ন ইচ কাপোৰ কিনি দিয়া নাই আমি তোমাক তাৰপাছতে চিলাই কি কৰি আছে দেখাইছোঁ কি কৰিছ চাফা কৰিছ পুৰণা ফ্ৰিজত খুচৰি মুচৰি কিবা কিবি উলিয়াই আছে কিবা বনাম বুলি ভাবিছ নেকি ৰেচিপি ঢোকলা ঢোকলা বনাই
আৰু আজি তো গম পাইছে কি হ'ব আমাৰ ঘৰত ফুলকবি বিলাহী আৰু মাছ এইকেইটা হ'ব গতিকে দিনবোৰ এনেকৈ আমাৰ পাৰ হৈ গৈ আছে চিলা আচলতে কিবা এটা বিচাৰি আছিলে মই বিচাৰি দিলোঁ তাইক আৰু দিনবোৰ কেলে এনেকৈ পাৰ হৈ গৈছে কাৰণ ক'তো ফুৰিব যোৱা নাই ক'তো বেলেগ একো নাই আপোনালোকক দেখাবলৈ গতিকে ঘৰুৱা পৰিৱেশবোৰে আপোনালোকক অলপ অলপকৈ দেখাই আছোঁ কেনেকুৱা পাইছে নাজানো হয়তো বহুতে বৰ পাব পাৰে ঘৰুৱা এইবোৰ দেখাই বহুতে আমনি পায় ন বেলেগ কিবা য'ত ত'ত যোৱা মেলা কিবা কিবি এনেকুৱা চাব বিচাৰে কিন্তু কি কৰিব এতিয়া ক'তো যোৱা একো প্লেনেই নাই বিয়া বাৰুবোৰ আহি আছে বাৰু বিয়া আছে কেইখনমান সেইবোৰ দেখুৱাম বাৰু আপোনালোকক কিন্তু এইকেইদিনমান হয়তো চাগে এনেকুৱা ধৰণৰ ভিডিঅ'ই পাব ন ঘৰৰ ঘৰুৱা ভিডিঅ' যিহেতু ব্লগ দিম বহুতে ব্লগ বেয়াও পায় বহুতে আকৌ ব্লগ ভালো পায় চাবলৈ গতিকে আজি ভিডিঅ'টো বহুত দীঘলীয়া নাই হোৱা সৰুকৈ অকণমানি ভিডিঅ' এটা আপোনালোকক দিলোঁ কেনেকুৱা লাগিলে জনাব এক্টিভ আছোঁ আপোনালোকৰ লগত কথা বতৰা পাতি আছোঁ এনেদৰে জড়িত হৈ আছোঁ গতিকে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ